বানপানী শেষ হোৱাৰ লগে লগে গৰা খহনীয়াই জুৰুলা কৰিছে সাধাৰণ জনতাক আৰু এই দৃশ্য হৈছে টঙলাৰ বৰজলাহৰ নৈৰ আৰু এটা কথা ক'বলৈ নাম জ্বলাহৰ এই নৈৰ এই খহনীয়াই প্ৰতি বছৰে এইসকল যিসকল লোক আছে তেওঁলোকক জুৰুলা কৰে আৰু যাৰ ফলত এই অঞ্চলৰ বহু লোক ইতিমধ্যে ইয়াৰ পৰা স্থানান্তৰিত হ'ব লগা হৈছে ইয়াত এখন এই য'ত যিটো স্থানত আমি থিয় হৈ আছোঁ ইয়াত এখন গাঁও আছিলে প্ৰায় বত্ৰিছ ঘৰ মানুহে এখন ভৰা গাঁও আছিলে সেই গাঁওখনৰ সম্পূৰ্ণ মানুহ ইতিমধ্যে অন্য স্থানলৈ তেওঁলোকে স্থানান্তৰিত হ'ব লগা হৈছে এইদৰেই প্ৰতি বছৰে ন নৈ খহনীয়াই জুৰুলা কৰাৰ পাছতো বিভাগীয় কৰ্তৃপক্ষ বা জলসম্পদ বিভাগে আজিলৈ কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে বা যি বিধায়ক আছে বা সাংসদ আছে তেওঁলোকেও আজিলৈ কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে যাৰ ফলত এইসকল পুৰুষ মহিলা ওলাই আহিছে তেওঁলোকৰ এটাই কথা যে তেওঁলোকক খহনীয়াৰ পৰা তেওঁলোকক পৰিত্ৰাণ পাবলৈ কিবা ব্যৱস্থা কৰিব লাগে মোৰ লগত কেইগৰাকীমান আইতাৰ লগতে কিছু লোক আছে কি ক'ব ইয়াত এখন গাঁও আছিলে এখন গাঁও আছিলে আমি জয়পাৰা বুলি কৈছিলোঁ গাঁওখন নদীয়ে গাঁওখন না পাতা কৰি দিছে এক টুকুৰা ঠাই দিছে তাতে বহি আছে আৰু কোনোবাই যদি কাৰোবাক যদি ঠাই দিয়া নাই তেতিয়া বেলেগৰ মাটি খুজি পেলাই ধুনীয়াকে বস্তি নাৰিকলৰ বাগান আছিল তামোলৰ বাগান আছিল আম কঠাল আছিল চব নদীয়ে সহায় সহায় লৈ গৈছে আপোনালোকৰ মাটি এতিয়ালৈকে কিমান মানে আমাৰ মাটি পাঁচ বিঘামান নিছিল পাঁচ বিঘামান গৈছিল ম্যাদী মাটি নে কি ম্যাদী মাটি ম্যাদী মাটি চব আৰু কিছু লোক আছে সমস্যা কেনেকুৱা আমাৰ বহুত ডাঙৰ সমস্যা ইয়াক এইটো আমাৰ প্ৰতি বছৰে ভৰা বানপানী আহিলে বিৰাট সমস্যাৰ সন্মুখীন হয় মানুহখিনি কাৰণ নদীটো প্ৰায় ৰাস্তালৈকে বুৰি যায় বুৰি যোৱাৰ ফলত আৰু যে মানে পানী কমি যাব আমাৰ গৰখনীয়াটো বেছি হৈ যায় সেইবাবে আমাৰ এই দেখিছে আৰু আপোনালোকে নিশ্চয় গৰা খহনীয়াটো এইবাৰ মোটামুটি দুই দুই ফুট তিনি ফুট বেছি গ'ল দহ প্ৰথমটো বানতে গ'ল প্ৰথম বানতে ইমান পানীও অহা নাছিল কম পানীতে ইমান গৰাখহি ইমান জেগালৈ গছ গছনি গোটাই উটি আপোনালোকৰ কোনো খহনীয়াৰ ব্যৱস্থা নকৰি নাই ইয়াত আজিলৈকে কোনো অহা নাই এই আহে এই প্ৰশাসনৰ প্ৰশাসন মানে আমাৰ হেৰি বিষয়াক জনপ্ৰতিনিধি চাই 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 ইলেকশ্যনৰ সময়ত আহি ফটো চটো মাৰে আৰু কোনো কান্হাৰ নাই দিয়ে কি ক'ব খুৰা কাৰণ কি ক'ম ধৰা আগতে আছিলে অঁ মানুহবিলাকে আছিল চাইছিল চাই ইলেকশ্যনৰ সময়ত কিবা কাৰণে সহায় সহজ কৰিম বুলি কৈছিল কিন্তু এতিয়ালৈকেতো একো নাপাওঁ আমি ইলেকশ্যনৰ সময়ত ধে দৌৰি তেওঁলোকে কিন্তু তাৰপিছত একো নাপাওঁ আমি কিমান হেৰি কৰি লওঁ ক'ত কিমান হেৰি কৰিলোঁ বানপানী কিমান দিন ডুবি পৰি থাকিলোঁ তেওঁ চাৰি পাঁচদিন ধৰি লওক পানী এতিয়া থাকোঁ আমি পিছতো কোনো গুৰুত্ব নিদি একো সাৰ যাব বুলি একো নাপাওঁ কিমান দৰে সেই কেইটামান লখনে থাকিব লগা হৈ যায় একোতো নাপালোঁ সেংকীয়া থাকিলোঁ বানপানী কোনো চৰকাৰ কোনো নাই ইলেকশ্যনৰ সময়ত দৌৰি দিছিল কিন্তু তাৰপিছত আকৌ একো নাই এতিয়ালৈকে একোৱেই নাই নাপালোঁ মাটিটো খৰি গুচি গ'ল গোটাই কি এই অঞ্চলৰ মানুহৰ কিমানমান মাটি কিমান বিঘা এশ বিঘা এশ এশ ওপৰত গেছি এশ ওপৰত গেছি এতিয়ালৈকে একো পোৱা নাই কিন্তু আমি ইলেকশ্যনৰ সময়ত বুঢ়া লেকচাৰ মাৰেহি সাজু কৰি কৰি যে আহি চবখিনিয়ে হেৰি কৰিম বুলি একো একো গুৰুত্ব নিদিয়ে এতিয়ালৈকে একো পোৱা নাই আমি এই অঞ্চলত যিহেতু আপোনালোকৰ প্ৰতিবছৰে গৰা খহনীয়া হয় কিয় গুৰুত্ব নিদিয়ে চৰকাৰে এতিয়া কি ক'ম ইলেকশ্যনৰ সময়ত আহিব চব আহিব চব আহি মেলি চাই যায় চাই আশ্বাস দি যায় যে এইখিনি গৰাখহনীয়া এইটো এনেকুৱা কৰিম তেনেকুৱা কৰিম তেনেকুৱা কৰিম কিন্তু পিছত আৰু দেখা দেখি নাই এতিয়া কথা হ'ল কি আমাৰ অলৰেডি ইয়াতে যিখন গাঁও আছিল আমাৰ খুৰীয়ে কোৱাৰ নিচিনা কৈছে অলপ আগত আমাৰ জয়পাৰা বুলি কৈছিল মানে এইটো তেওঁলোকে নাম আমাৰ বহুত মই আমি তেতিয়া সৰুৱে জানিবা আমি সৰু সৰুতে ফুৰিব আহিছিলোঁ ইয়াত তাৰপিছত এতিয়া এই গাঁওখনতো গ'ল গ'লে এতিয়া আৰম্ভ হৈছে আমাৰ যিখন আকৌ নাম জ্বলাৰ এইফালৰ গাঁওখন আমাৰ গোটেই এইবিলাক চাওক আপোনালোকে কেমেৰা কেমেৰাত দেখাওক এওঁলোকৰ ঘৰবিলাক দেখক বেছি দূৰ নাই কিমান দূৰ আছে এইখিনি নদী পাব কাৰণে দহ ফুট হয় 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 দহ ফুট বিছ ফুট গ'লে পাই যাব নদী এই ঘৰ পাই যাব এতিয়া এওঁলোকে কি কৰিব ইয়াৰ আগতে যিখিনি মানুহ আছিল তেওঁলোকৰ এতিয়া কিছুমানে আমাৰ ৰাইজৰ মাটি কোনোবাই অলপ পাইছে দিছে ঘৰ হেৰি কৰিব দিছে থাকিব দিছে কিছুমানে কিনি লৈছে পাৰিছে যদি পৰা নোৱাৰাকেইটা বেলেগত গুচি গৈছে এনেকুৱা হৈছে এতিয়া কথা হ'ল কি আমাৰ যদিহে বিভাগীয় কৰ্তৃপক্ষই যদিহে বান্ধটো প্ৰতিৰোধৰ ব্যৱস্থা নকৰে তেতিয়া আমাৰ এই গোটেই গাঁওখন আজি খিলঞ্জীয়া বুলি জাতি মাটি ভেটি ৰক্ষা কৰা চৰকাৰখনে আমাৰ মাটি ৰক্ষা কৰিব নোৱাৰিব যদিহে যদিহে এতিয়া চৰকাৰী পক্ষই যদিহে ইয়াত সোনকালে প্ৰতিৰোধ প্ৰটেকশ্যন ব্যৱস্থা নকৰে তেতিয়া আমি আমি উঠি যাব লাগিব এতিয়া আমি ক'ত যাম থাকিম ক'ত এতিয়া অলৰেডি বহুতখিনি মানুহ মাটি বাৰী গুচি গ'ল খেতি কৰিব নোৱাৰে এতিয়া হাল বাই থ'ব অলপ পিছতে অহাবাৰ আকৌ কি বা হয় মাটিখিনি থাকে নাথাকে কিছুদিন পিছত গৰা খৰিব আকৌ মাটিটো যাব তো বহুত অসুবিধা আমাৰ বহুত অসুবিধা মই এটা কথা ক'ব লাগিব যে ইয়াত এখন গাঁও আছিলে আৰু সেই গাঁওখনৰ নাম আছিলে জোৱেইপাৰা আৰু প্ৰায় বত্ৰিছ ঘৰ মানুহে বাস কৰিছিলে এই অঞ্চল মোৰ কেমেৰা সহযোগে দেখুৱাব কিন্তু সেই মানুহ হ'ব ইয়াৰ পৰা স্থানান্তৰিত হ'ব লগা হ'ল যিহেতু তেওঁলোকৰ সেই যি সপোনৰ ঘৰখন সম্পূৰ্ণ যি ন নৈৰ খহনীয়াই সেইখন সম্পূৰ্ণ উটাই লৈ গ'ল আৰু প্ৰায় বত্ৰিছ ঘৰ মানুহ ইতিমধ্যে ইয়াৰ পৰা স্থানান্তৰিত হৈ বিভিন্ন স্থানত তেওঁলোকে ঘৰ সাজি থাকিবলগীয়া হৈছে আৰু তাৰপিছতো কিন্তু বিভাগীয় কৰ্তৃপক্ষ বা জলসম্পদ বিভাগে এতিয়ালৈকে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে আৰু নকৰাৰ ফলত এইসকল লোকো আতংকিত হৈ পৰিছে যিহেতু তেওঁলোকৰ নদীখন তেওঁলোকৰ ঘৰৰ ফালে ক্ৰমান্বয়ে গৈ আছে আৰু এইদৰে গৈ থাকিলে হয়তো দুই তিনি বছৰ পিছত জলাহ জলাহ বুলি নাম জলাফ বুলি যিখন গাঁও আছে সেই গাঁওখনো সম্পূৰ্ণৰূপে নিষেধ হৈ যাব